জুতা পিন্ধুতে সাবধান হওক, মুহূর্ততে যাব পাৰে আপোনাৰ প্ৰাণ। কৰ্ণাটকৰ মাইসুৰৰ এটা ভিডিঅ'ই বুকু কপাব আপোনাৰ। প্ৰথমে দৃশ্যটোলৈ মন কৰক। এনে ঘটনা আপোনাৰ লগত সংঘটিত হলে আপুনি কি কৰিব? দক্ষিণ ভাৰতৰ মাইসুৰৰ এজন যুৱকৰ মোবাইল কেমেৰাত বন্দী হৈছে এই ভিডিঅ'। ঘৰৰ বাৰান্দাত থৈ দিয়া জোতাৰ শ্বেল্ফৰ পৰা ততাতৈয়াকৈ জোতা পিন্ধিবলৈ লোৱাৰ সময়তেই যুৱকজনৰ চকুত পৰিল বিষাক্ত ৰজাফেটি সাপটো। ঘৰৰ বাহিৰত জোতা থোৱাৰ অভ্যাস থকা লোকসকল সাৱধান হওক, অন্যথা ততাতৈয়াকৈ জোতা পিন্ধিবলৈ লোৱাৰ সময়ছোৱাতেই পৰিব পাৰে ভয়ংকৰ বিপদত। সৰ্পদংশনৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰা যুৱকজনে খবৰ দিলে সাপ উদ্ধাৰকাৰী দলক। দক্ষিণ ভাৰতৰ বহু চৰ্চিত সাপ উদ্ধাৰকাৰী মঞ্জু উপস্থিত হৈ উদ্ধাৰ কৰিলে বিষাক্ত ৰজাফেটি সাপটো। ছ'চিয়েল মিডিয়াত যথেষ্ট চৰ্চিত হৈ পৰা এই ভিডিঅ'টোক লৈ এতিয়া সম্প্ৰতি অব্যাহত আছে চাঞ্চল্য। জোতাৰ ভিতৰৰ পৰা সদম্ভে ওলাই অহা ৰজাফেটি সাপটোৱে এতিয়া স্বাভাৱিকতেই হঠচকিত কৰি তুলিছে দৰ্শকসকলক। ব্যুৰ' ৰিপৰ্ট, ক্ৰাইম 8।